এল পি টেট আৰু ইউ পি টেটৰ বাবে প্ৰয়োজনীয় অসমীয়া বিষয়টোৰ ত্ৰিছটাকৈ অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আলোচনাৰ আজিৰ খণ্ডটোলৈ আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ ইতিমধ্যে আমি একৰ পৰা দুশ সত্তৰলৈকে ত্ৰিছটা ত্ৰিছটা কৰি পেলাই নটা খণ্ড আলোচনা কৰি আহিলোঁ ছ' মই আপোনালোকক অনুৰোধ কৰিম আপোনালোকে আগৰ খণ্ডসমূহ নিশ্চয়কৈ চাই ল'ব কিয়নো আমি প্ৰশ্নসমূহ আগন্তুক টেট পৰীক্ষাৰ বাবে উপযোগী হোৱাকৈ প্ৰস্তুত কৰি আছোঁ চ' আপোনালোকে আগৰ খণ্ডসমূহ একেবাৰে মিছ নকৰিব চ' আগৰ খণ্ডসমূহ যদি চাব বিচাৰে এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক পাব লিংকত ক্লিক কৰি চাব পাৰিব বা আপোনালোকে মোৰ ইউটিউব চেনেল প্লে'লিষ্টত গৈও চাই ল'ব পাৰিব চ' আপোনালোকে যদি এনেকুৱা ভিডিঅ' সদায় পাই থাকিব বিচাৰে প্লিজ আপোনালোকে মোৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেলাইকণৰ চিলেক্ট অল কৰি থ'ব যাতে আপোনালোকে নটিফিকেশ্যনসমূহ পাই থাকে চ' এতিয়া আমি দেৰি নকৰাকৈ আৰম্ভ কৰোঁ চ' আজিৰ ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাইছে যোৱাটো খণ্ডৰ শেষৰটো প্ৰশ্ন আছিলে ইম্পৰ্টেণ্ট প্ৰশ্ন আছিলে চ' প্ৰশ্নত কৈছে যে তলৰ কোনখন নাট মাধৱদেৱৰ ৰচনা হয় ঠিক আছে চ' অপশ্যনকেইটা আপোনালোকে নিশ্চয়কৈ দেখিছে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ক পিম্পৰা গুচোৱা পিম্পৰা গুচোৱা যিটো নাট হয় ঝুমুৰা হয় মাধৱদেৱৰ ৰচনা হয় বাকী তিনিটা শংকৰদেৱৰ হয় আপোনালোকে নিশ্চয়কৈ জানে শুদ্ধ উত্তৰ হৈছে অপশ্যন ক নেক্সট প্ৰশ্ন তথা আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে ৰামায়ণৰ কোনটো কাণ্ড মাধৱদেৱে অনুবাদ কৰিছিলে ছ' অপশ্যনকেইটা আপোনালোকে দেখিলে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন গ আদিকাণ্ড আদিকাণ্ড ৰামায়ণ মাধৱদেৱে অনুবাদ কৰিছিলে আৰু উত্তৰাকাণ্ড ৰামায়ণ শংকৰদেৱে অনুবাদ কৰিছিলে ঠিক আছে ছ' শুদ্ধ অপশ্যনটো হৈছে অপশ্যন গ নেক্সট প্ৰশ্ন মাধৱদেৱৰ কোনখন নাটক ঝুমুৰা বুলি কোৱা নহয় ঠিক আছে ছ' চোৰ ধৰা পিম্পৰা গুচোৱা ভূমি লেটুৱা তিনিটা যিটো নাট সকলোকে ঝুমুৰা বুলি কোৱা হয় কিন্তু অৰ্জুন ভঞ্জন অৰ্জুন ভঞ্জনক ঝুমুৰা বুলি কোৱা নহয় অঞ্জু অৰ্জুন ভঞ্জনৰ আন এটা নাম দধিমথন আপোনালোকে মনত ৰাখিব চ' শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ঘ ঠিক আছে নেক্সট প্ৰশ্ন লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মৰ চনটো কি অপশ্যনকেইটা আপোনালোকে নিশ্চয়কৈ দেখিলে শুদ্ধ অপশ্যনটো হৈছে ক ওঠৰশ চৌষষ্ঠি চনত লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম হৈছিলে নেক্সট প্ৰশ্ন লক্ষ্মীনাথ বেজবৰুৱাৰ পত্নীৰ নাম কি আছিলে লীলা লীলা সুন্দৰী দেৱী নে জ্ঞান সুন্দৰী দেৱী নে প্ৰজ্ঞা সুন্দৰী দেৱী নে সত্য সুন্দৰী দেৱী চ' শুদ্ধ অৱশ্বনটো হৈছে গ প্ৰজ্ঞা সুন্দৰী দেৱী লক্ষ্মীনাথ বেজবৰুৱাৰ পত্নীৰ নাম চ' নেক্সট প্ৰশ্ন বেজবৰুৱাৰ সাহিত্যিক জীৱনৰ আৰম্ভণি হয় পৰমকলি কবিতা পুথিৰে লিটিকাই নামৰ নাটকেৰে জোনবিৰি চুটি গল্পৰ পুথিৰে শংকৰদেৱ নামৰ জীৱনী কণ্ঠৰে শুদ্ধ অপশ্বনটো হৈছে অপশ্যন খ লিটিকাই ঠিক আছে লিটিকাই নামৰ নাটকেৰে বেজবৰুৱাৰ সাহিত্যিক জীৱন আৰম্ভণি হয় আৰু লিটিকাই যিটো জোনাকী জোনাকী কাকত প্ৰথম বছৰত প্ৰথম সংখ্যাত প্ৰকাশ কৰিছিলে লিটিকাই ঠিক আছে আপোনালোকে নিশ্চয়কৈ জানে জোনাকীৰ কথা চৌ সূত্ৰত্তৰ হৈছে অপশ্যন খ নেক্সট প্ৰশ্ন তলৰ কোনখন গ্ৰন্থ বেজবৰুৱা ৰচিত নহয় অপশ্যনকেইটা আপোনালোকে নিশ্চয়কৈ দেখিলে শুদ্ধ অপশ্যনটো হৈছে ঘ প্ৰতিমা প্ৰতিমা চন্দ্ৰ কুমাৰ আগৰৱালাৰ হয়নে প্ৰতিমা চন্দ্ৰ কুমাৰ আগৰৱালাৰ ছ' প্ৰতিমাৰ বিষয়ে লক্ষ্মীনাথ বেজবৰুৱাই এটা কথা কৈছিলে কি বুলি কৈছিলে আপোনালোকৰ নিশ্চয় মনত আছে আমি আগতে আলোচনা কৰিছিলোঁ তথাপিতো মই কৈ দিছোঁ কৈছিলে যে প্ৰতিমাখন সৰু কিন্তু তাৰ নিভাঁজ সোণৰ বুলি কৈছিলে লক্ষ্মীনাথ বেজবৰুৱাই ঠিক আছে প্ৰতিমা চন্দ্ৰ কুমাৰ আগৰৱালাৰহে ৰচনা আছিলে ছ' শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ঘ লক্ষ্মীনাথ বেজবৰুৱা ৰচিত নহয় প্ৰতিমা নেক্সট প্ৰশ্ন বেজবৰুৱাৰ উপন্যাস ৰচনাৰ সংখ্যা চ' বেজবৰুৱাৰ উপন্যাস এখনহে ঠিক আছে ৰচ উপন্যাসখনৰ নাম হৈছে পদুম কুঁৱৰী মনত ৰাখিব বেজবৰুৱা এখনহে উপন্যাস ঠিক আছে নেক্সট প্ৰশ্ন তলৰ কোনখন ঐতিহাসিক নাটক লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰা ঐতিহাসিক নাটক ঠিক আছে অৰ্থাৎ বুৰঞ্জীমূলক নাটক হয় চৌধত্তৰটো হৈছে অপশ্যন চক্ৰধ্বজ সিংহ ঠিক আছে নেক্সট প্ৰশ্ন বেজবৰুৱা ৰচিত আত্মজীৱনীখনৰ নাম ঠিক আছে বেজবৰুৱাৰ আচলতে আত্মজীৱনীখনৰ নাম আপোনালোকে অপশ্যনকেইটা দেখিলে নিশ্চয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ঘ মোৰ জীৱন সোঁৱৰণ মোৰ জীৱন সোঁৱৰণৰ খণ্ড দুটা আছে ঠিক আছে লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনী চ' নেক্সট প্ৰশ্ন তলৰ কোনখন আলোচনী লক্ষ্মীনাথ বেজবৰুৱাৰ সম্পাদিত সম্পাদিত ঠিক আছে কোনখন আলোচনী অপশ্যনকেইটা আপোনালোকে নিশ্চয়কৈ দেখিলে শুদ্ধ অপশ্যনটো হৈছে ঘ বাঁহী ঠিক আছে বাঁহী আলোচনাৰ সম্পাদনা কৰিছিলে চ' নেক্সট প্ৰশ্ন প্ৰাথমিক বিদ্যালয়ত ভাষাৰ শিক্ষা প্ৰদান কৰা শিক্ষকজন কেনে হ'ব লাগে ইম্পৰ্টেণ্ট প্ৰশ্ন হয় চ' অপশ্যনকেইটা হৈছে শিক্ষকজনৰ যথেষ্ট ভাষা জ্ঞান থাকিব লাগে নিশ্চয়কৈ থাকিব লাগিব শিক্ষকজন হাঁহিমুখীয়া হ'ব লাগে ধুনীয়া হ'ব লাগে ধুনীয়াটো হ'বই নালাগে দৰকাৰ নাই জাষ্ট পৰিপাটী হ'ব লাগে খৰকৈ কথা আৰু লিখিব পাৰে এইটোতো নহয় চ' অপশ্যন এক শুদ্ধ উত্তৰ শিক্ষকজনৰ যথেষ্ট ভাষা জ্ঞান থাকিব লাগে ঠিক আছে নেক্সট প্ৰশ্ন তলৰ কোনখন পুথি বেজবৰুৱাই ৰচনা কৰা সৰু ধেমেলীয়া নাট ঠিক আছে সৰু ধেমেলীয়া নাট হয় অপশ্যন ক গদাধৰ ৰজা ঠিক আছে শুদ্ধ অপশ্যনটো হৈছে ক নেক্সট প্ৰশ্ন জোনাকী কাকত উলিওৱাৰ ক্ষেত্ৰত তলৰ কোনজন ব্যক্তিয়ে বেজবৰুৱাৰ সৈতে সংযোগ কৰিছিল ছ' আপোনালোকে নিশ্চয়কৈ জানে জোনাকীৰ সম্পাদনা চন্দ্ৰ কুমাৰ আগৰৱালাই প্ৰথম কৰিছিলে গতিকে শুদ্ধটো সেইটোৱেই হ'ব চ' চন্দ্ৰ কুমাৰ আগৰৱালাই কি কৰিছিলে লক্ষ্মীনাথ বেজবৰুৱাক জোনাকীৰ সৈতে সংযোগ কৰিছিলে আৰু এজন আছিলে আপোনালোকে নিশ্চয়কৈ জানে হেমচন্দ্ৰ গোস্বামী আৰু হেমচন্দ্ৰ গোস্বামী চন্দ্ৰ কুমাৰ আগৰৱালা আৰু লক্ষ্মীনাথ বেজবৰুৱাক জোনাকীৰ ত্ৰিমূৰ্তি বুলিও কোৱা হয় ঠিক আছে মই নলেজৰ কাৰণে আপোনালোকক অকণমান বহলকৈ কৈ দিছোঁ ছ' নেক্সট প্ৰশ্ন নেক্সট প্ৰশ্ন আহিলে তলৰ কোনখন গ্ৰন্থ পদ্মনাথ গোহাঁই বৰুৱা ৰচিত প্ৰসিদ্ধ গ্ৰন্থ ঠিক আছে প্ৰসিদ্ধ গ্ৰন্থ আগতে এইটো প্ৰশ্ন এইবাৰ আলোচনা কৰিছিলোঁ তথাপিতো মই আনিছোঁ যাতে আপোনালোকে পাহৰি নাযায় নাযায় ঠিক আছে ছ' শুদ্ধত্তৰটো হৈছে অপশ্যন ক শ্ৰীকৃষ্ণ ঠিক আছে প্ৰসিদ্ধ গ্ৰন্থ হয় পদ্মনাথ গোহাঁই বৰুৱাৰ নেক্সট প্ৰশ্ন তলৰ কোনখন বুৰ বুৰঞ্জী পুথি লক্ষ্মীনাথ বেজবৰুৱা প্ৰণীত ঠিক আছে বুৰঞ্জী পুথি ৰচনা কৰিছিলে ছ' শুদ্ধত্তৰটো হৈছে অপশ্যন ক ভাৰতৰ বুৰঞ্জী ঠিক আছে ছ' লক্ষ্মীনাথ বেজবৰুৱাই ভাৰতৰ ব্ৰঞ্জী অনুবাদ কৰিছিলে ইয়াত প্ৰঞ্জ বুলি আহিছে অনুবাদহে কৰিছিলে আচলতে নেক্সট প্ৰশ্ন পদ্মনাথ গোহাঁই বৰুৱাৰ জন্ম হৈছিলে ক'ত হৈছিলে পদ্মনাথ গোহাঁই বৰুৱাৰ কথা কৈছে ছ' শুদ্ধত্তৰটো হৈছে অপশ্যন ঘ উত্তৰ লখিমপুৰত নেক্সট প্ৰশ্ন তলৰ কোনখন কাব্যপুথি পদ্মনাথ গোহাঁই বৰুৱা ৰচিত ঠিক আছে কাব্যপুথি লক্ষ্মী পদ্মনাথ গোহাঁই বৰুৱা ৰচিত শুদ্ধত্তৰটো হৈছে অপশ্যন খ লীলা ঠিক আছে ঘৈণীয়েক মানে মৃত্যুৰ পাছত লীলা ৰচনা কৰিছিলে ঠিক আছে মৃত্যুৰ লগত জড়িত আছে লীলা ছ' নেক্সট প্ৰশ্ন তলৰ কোনখন খণ্ড কবিতাৰ পুথি পদ্মনাথ গোহাঁই বৰুৱাৰ ঠিক আছে খণ্ড কবিতাৰ পুথি হৈছে শুদ্ধত্তৰটো হৈছে অপশ্যন গ জোৰণি ঠিক আছে নেক্সট প্ৰশ্ন পদ্মনাথ গোহাঁই বৰুৱাৰ অস্ত্ৰ এখন ঐতিহাসিক নাটক হৈছে ঐতিহাসিক নাটক ঠিক আছে শুদ্ধত্তৰটো হৈছে অপশ্যন ক লাচিত বৰফুকন নেক্সট প্ৰশ্ন তলৰ কোনখন প্ৰশসন পদ্মনাথ গোহাঁই বৰুৱা ৰচিত আচলতে ইয়াত প্ৰশসন মানে হৈছে ধেমেলীয়া নাটক হয় ঠিক আছে চ' ধেমেলীয়া নাটক শুদ্ধত্বটো হৈছে অপশ্যন ক টেটুনতামলী পদ্মনাথ গোহাঁই বৰুৱাই ধেমেলীয়া নাটক অৰ্থাৎ প্ৰশসন তিনিটা ৰচনা কৰিছিলে গাঁওবুঢ়া আছিলে এখন এখন টেটুনতামলী আৰু এখন আছিলে ভূতনে ভ্ৰম ঠিক আছে আপোনালোকে মনত ৰাখিব পাৰিলে লিখি ল'ব ছ' নেক্সট প্ৰশ্ন গোহাঁই বৰুৱা ৰচিত একমাত্ৰ পৌৰাণিক নাটকখন পৌৰাণিক নাটক এইখন এইটো আমি আলোচ আলোচনা কৰিছোঁ আগতে কিন্তু মই ৰিভাইজৰ কাৰণে আনিছোঁ ঠিক আছে আপোনালোকৰ নিশ্চয়কৈ মনত আছে শুদ্ধ অপশ্যনটো হৈছে গ বান ৰজা আছিলে ঠিক আছে চ' নেক্সট প্ৰশ্ন পদ্মনাথ গোহাঁই বৰুৱাৰ মৃত্যু হৈছিলে চ' শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ক ঊনৈছশ ছয়চল্লিছ চনত ঠিক আছে নেক্সট প্ৰশ্ন বিজুলীৰ পাছত পদ্মনাথ গোহাঁই বৰুৱাই সম্পাদনা কৰা অন্য আলোচনীখন কি আছিলে চ' শুদ্ধোত্তৰটো হৈছে অপশ্যন খষা নেক্সট প্ৰশ্ন গোহাঁই বৰুৱা ৰচিত এখন উল্লেখযোগ্য প্ৰশসন নাট হ'ল ঠিক আছে অলপ আগতে আমি টেটুনতামুলী চাই আহিলোঁ ঠিক আছে দেখি আহিলোঁ আৰু মই তেতিয়াই কৈছিলোঁ আপোন গাঁওবুঢ়াৰ কথা চ' ইয়াতে শুদ্ধ উত্তৰটো হ'ব অপশ্যন গাঁওবুঢ়া ঠিক আছে তিনিখনহে প্ৰশসন নাটক আছে গোহাঁই বৰুৱাৰ আকৌ এবাৰ কৈ দিছোঁ গাঁওবুঢ়া টেটুনতামুলী আৰু ভূতনে ভ্ৰম ঠিক আছে ভূতনে ভ্ৰম আপোনালোকে মনত ৰাখি ল'ব নেক্সট প্ৰশ্ন গোহাঁই বৰুৱা ৰচিত ঐতিহাসিক নাটকৰ সংখ্যা ঠিক আছে ঐতিহাসিক নাটকৰ সংখ্যা শুদ্ধত্বটো হৈছে অপশ্যন গ চাৰিখন ঠিক আছে নেক্সট প্ৰশ্ন গোহাঁই বৰুৱা ৰচিত প্ৰশসন নাটকৰ সংখ্যা ইয়াতে আকৌ এবাৰ আহিলে নহয় আকৌ এবাৰ আহিলে নহয় মই আপোনালোকক কৈহে দিছিলোঁ চ' ইয়াত প্ৰশ্ন হিচাপে আহিলে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন খ তিনিখন ঠিক আছে প্ৰশসন অৰ্থাৎ না মানে ধেমেলীয়া নাটক নেক্সট প্ৰশ্ন গোহাঁই বৰুৱা ৰচিত তলৰ কোন কোনখন নাট ট্ৰেজে ডি ঠিক আছে ট্ৰেজেডি চ' শুদ্ধত্বটো হৈছে অপশ্যন ক সাধনী নেক্সট প্ৰশ্ন গোহাঁই বৰুৱা ৰচিত তলৰ কোনখন নাটক অমিত্ৰাক্ষৰ চন্নত ৰচিত নহয় অমিত্ৰাক্ষৰ চন্নত ৰচিত নহয় ঠিক আছে শুদ্ধত্বটো হৈছে অপশ্যন ক বান ৰজা ঠিক আছে চ' ঐতিহাসিক ৰচনা হয় মানে ইয়াতে কথাটো হল কি অমিত্রাক্ষর অমিত্রাক্ষর মানে কি স্বন্দ নিমিলে মানে ঠিক আছে স্বন্দ নিমিলাক রচনা করা নহয় তার মানে এই স্বন্ন মিলা আছে তার বান প্রজা ঠিক আছে সো নেক্সট প্রশ্ন তথা আজির ভিডিওর শেষর প্রশ্ন হয় হেমবা কোন যুগর কবি হেম বড়া কোন যুগর কবি ঠিক আছে আপনার কি নিশ্চয়ই জানে হৈছে অপশন ঘ আধুনিক যুগর হয় হেম আধুনিক যুগৰ কবি আশা করছি আপনার কি ভিডিওটি ভাল পাইছে এনেকুৱা ভিডিও পাই থাকার কারণে চ্যানেলটা আপনাদের সাবস্ক্রাইব করবেন না ধন্যবাদ